Railway to বন্ধ কৰি দিলে স্বাভাৱিকতে মানুহৰ এটো বহুত অসুবিধা হৈছে ৰেলৱে ইয়াৰ এটা বিকল্প ব্যৱস্থা কৰিব লাগিব তেওঁলোকে যদি ৰাস্তাটো বন্ধ কৰিলে তেওঁলোকে ফ্লাইঅভাৰ ব্যৱস্থা কৰিব লাগিব জানেকে অন্য জায়গাত কৰা হৈছে কাৰণ এই ৰাস্তাটোৰ যোগেদি এটা প্ৰধান আৰ্টেৰিয়েল ৰোড জুৰিয়া বা এটা নগাঁও জিলা বা কুটিকুটিয়ালৈ যোৱা এটা ৰাস্তা বলিকুটিয়া তাৰ বাহিৰেও এই ৰাস্তাটো বন্ধ কৰি দিয়াৰ লগে লগে ইয়াত আৰু এটা অসুবিধা হৈছে সাধাৰণ মানুহৰ ভীষণ যান জট ভীষণ ভিৰ হয় ভীষণ কনজেষ্টেড ইয়াৰ ওপৰতে এইটো নগাঁৱৰ মধ্যস্থলত নগাঁও চিটিৰ মাজতে এওঁলোকে যিমানবিলাক গুডছ ট্ৰেইন আহে যিবিলাকে কঢ়িয়াই আনে সা সামগ্ৰী সাৰ হওক ফুড গ্ৰেইনছ হওক বা নিমখ হওক চাউল হওক চিমেণ্ট সকলো লোডিং আনলোডিং ইয়াত হয় ফলত এই সমগ্ৰ অঞ্চলটোত এটা প্ৰচণ্ড বিশৃংখলাৰ সৃষ্টি হৈছে অসামাজিক পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে এওঁলোকে ৰেলৱে এইটো নগাঁৱৰ বাহিৰলৈ নগাঁও ওচৰতে সমীপৱৰ্তী যেনে খেনচোৱা ষ্টেচন আছে তাত তেওঁলোকে যেনেকৈ গুৱাহাটীত এতিয়া লোডিং আনলোডিং য'ত আগতে হৈছিলে তেওঁলোকে বাহিৰলৈ লৈ গৈছে চবৰে সুবিধা হয় এইটো এই তেনেকুৱা সুবিধা কৰিবৰ কাৰণে মই গোটেই কথাখিনি বুজিবলৈ আহিছিলোঁ আজি স্থানীয় ৰাইজে মোক কৈছিলে গতিকে মই বুজিবলৈ আহিছোঁ আৰু মই নিজে এতিয়া এই মুহূৰ্তত ডি আৰ এমৰ লগত কথা পাতিছোঁ লামডিঙত মই তেওঁক কৈছোঁ তেওঁ নতুনকৈ আহিছে বিষয়া মই কৈছোঁ আপুনি আহি পেলাই চাই যাওকহি চাই গৈ পেলাই এটা বিকল্প ব্যৱস্থা সৃষ্টি কৰিব লাগে ছাৰ উপনিৰ্বাচন সমাগত কি কৈছে উপনিৰ্বাচনত আমি কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থী দিম যি বৰ্তমান যি জাগিৰোডৰ যি সমস্যা হৈ আছে তেওঁলোকে 15 দিনৰ ভিতৰত ওলাই যাবলৈ মই আজি মই আমাৰ দলে এখন কমিটি কৰি দিছে মই তাৰ সভাপতি মই আজি জাগিৰোডৰ গোটেই এমপ্লয়িজবিলাক তেওঁলোকৰ ৰেচিডেঞ্চিয়েল কলনীত গৈ তেওঁলোকৰ তাত মই গৈ আছোঁ তেওঁলোকক মই লগ পাম আৰু চৰকাৰে বৰ নিৰ্দয়ভাৱে পাষাণহীনতাৰ পৰিচয় দিছে এফালে আজি প্ৰায় 4 বছৰে হ'ল 2015 চনৰ পিছৰ পৰা তেওঁলোকে কি কৰিলে এইবিলাক বন্ধ কৰি দিলে 5 গ্ৰামৰ ফেক্টৰীটো বন্ধ কৰি দিলে জাগিৰোডৰ কাগজ কলটো বন্ধ কৰি দিলে তাৰ যিবিলাক শ্ৰমিক কৰ্মচাৰী যিসকল তাৰ ওপৰত নিৰ্ভৰশীল তেওঁলোকে আজি প্ৰায় এই 65 মাহ 60 মাহ 65 মাহ ধৰি পেলাই তেওঁলোকে দৰমহা পাতি পোৱা নাই তেওঁলোকৰ পানীত হাঁহ নচৰ অৱস্থা হৈছে মানুহে তাত আত্মহত্যা কৰিছে জাগিৰোডৰ ভিতৰত আৰু এতিয়া ভোটৰ ওপৰত দানক ৰাদি চৰকাৰে সেইবিলাক নিলাম কৰিব খুজিছে হয়তো কোনোবা আদানী আম্বানীক গতাই দিব আৰু মানুহখিনি যিখিনি আমাৰ কৰ্মচাৰী আছিলে তেওঁলোকে ৰেচিডেঞ্চিয়েল কাৰণ তেওঁলোকে না দৰমহা দিছে তেওঁলোকক কিবা বেতন দিছে একো দিয়া নাই তাৰ ওপৰত আকৌ 15 দিনৰ ভিতৰত তেওঁলোকক খালী কৰিবলৈ দিছে এইটো এটা বৰ নিৰ্দয় এইটো এটা মানে পাষাণ হৃদয়ৰ পৰিচয়